Hi friends, welcome to Assamese Mixer. Aji mui logor ase novoprojonmor egoraki oti protibhali kontohilpi Ritrisha Sarmah. So let's welcome Ritrisha Sarmah. Hello, moi Ritrisha Sarmah. Apnalukor majole ahi asu Assamese Mixer, okhomor taitkoi popular YouTube channel. Tar poredi apnalukor majole ahi asu bahut dhuniya, bahut hahi utha, bahut furtir ekhini khomoy par koribole karone aru sokole sai thakok Assamese Mixer. Please like, share, subscribe and don't forget to press the bell icon. Jivan duhat meliloi puhar bisari ura mari ja o jivan bhavna khamori basan pahori bhutiyai botha ba khori para khasi bate khasi rakhe ka muthi mari dhori tu khokhe oti ja o khomoy Welcome, Ritrisha. Thank you. So, aji Ritrisha palu kiba kori anilu aru. So, bhal lagile. Aji nojona kotha bohuto Ritrisha apnaloke janibo. Belek interview thoyto dekhise apnaloke. Kintu heboro bade bohut nojona kotha aji apnaloke janibo. Recently eta special occasion hol. Tar bhitor aji hudim bohuto kotha. So, Ritrisha, so prothomote ki koba? Assamese mixer aji tumar logot ahilu aru Assamese mixer pura. Moi prothomote Assamese mixer sokolu mane ki buli kom audience ok mu follower bandhuri ko bhinondon gyapon korisu aru ei channel tu iman dhuniya koi sokolue agbohai nise tar karone mu follower prao dhanyabad gyapon korisu aru Assamese mixer ujjol bhabichhat kamona korisu. Thank you so much. O prothomote je biography tumar biography tu janibo bisarim. So tumar ghor bot মুঘৰ জৰহাটত জৰহাটৰ কোনঠাই জৰহাট কেন্দুগুৰি কেন্দুগুৰি ওকে ঘৰত কোন কোন আছে ঘৰত মা পাপা ভাইটি পিতৃ মাতৃৰ নাম কি পিতৃ মাতৃৰ নাম হৈছে পিতৃৰ নাম শ্ৰীজুত মঞ্জিত শর্মা আৰু মাৰ নাম শ্ৰীজুতা মানৱী শর্মা আৰু ভাইটিৰ নাম ঋষিকেশ কৌশিক ঘৰত মাৰ কিবা স্পেশাল নাম আছে ৰিম্পি ৰিম্পি এটা ৰিম্পি নামটো বেছিভাগে মাতে কাৰণ জুবিন দাই ষ্টেজত যেতিয়া ৰিম্পি ৰিম্পি মাতি থাকে এতিয়া সেইটো নাম শুনি বহুত মানুহে মোৰ আচলি নামটো নাজানে মানে বহুতে ৰিম্পি বুলিয়ে জানে এতিয়া তেনেকুৱা হৈ গৈছে জুবিন দাই ৰিম্পি বুলি মাতে বাকী স্কুল কলেজ আৰু শিক্ষাততে স্কুলিং মোৰ যোৰহাটতে মই প্ৰি প্ৰাইমেৰীৰ পৰা ক্লাছ ফ'ৰলৈকে চাইনংৱাৰ প্ৰাথমিক বিদ্যালয়ত পঢ়িছিলোঁ তাৰপিছতে 5-10 মই দীপাংকৰ বিদ্যাপীঠত পঢ়িছোঁ যোৰহাটতে আৰু কলেজ হাই ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়াৰ পৰা একদম ডিগ্ৰী থাৰ্ড ইয়াৰলৈকে যোৰহাট কেন্দ্ৰীয় মহাবিদ্যালয় আৰু তাৰপিছত পষ্ট গ্ৰেজুৱেশ্যন কটন কলেজৰ পৰা বাকী উচ্চতা ৱেট আৰু বাৰ্থডে কেতিয়া বাৰ্থডে মোৰ 27 ফেব্ৰুৱাৰী 2030 নহ'ল ন 30 ফেব্ৰুৱাৰী 30 ফেব্ৰুৱাৰী নাথাকে দেই বাইদেউ আৰু যদি দুদিনৰ কাৰণে বাচি গ'লোঁ যদি কেনেবাকে 29 ফেব্ৰুৱাৰী হ'ল হয় 4 বছৰৰ মূৰে মূৰেহে বাৰ্থডেটো চেলিব্ৰেট কৰিবলৈ সুবিধা পালোঁহেঁতেন আৰু কি উচ্চতাটো বৰ কম দেই মোৰ নিজৰে বেয়া লাগে আৰু মানে 5'1.5" 5'2" পুৰাকে নহ'লোগে আৰু 5'1.5" চিংগাৰবিলাকে ৰক কৰি আছে বহুত কিন্তু হ'লেও আৰু অলপমান যদি হাইটটো হ'লে ভাল লাগিব ৱেইটটো ডোণ্ট আস্ক মি দ্য ৱেইট মোৰ ৱেইটটো মানে ক'বলৈ অকণ বেয়া লাগে কিন্তু মানে মই আণ্ডাৰ ৱেইটেই হৈ আছোঁ বহুত দিনৰ পৰা এনেই মানুহক কোৱা ৱেইটটো বেলেগ মোৰ মানুহক কোৱা ৱেইটটো হৈছে 42 আৰু এনেই একচুৱেল ৱেইটটো হৈছে 41-40 ইমানেই থাকে মোৰ কিন্তু মানুহক মই 42 বুলি এনেই কৈ থৈ দিওঁ ভাল লাগে ন মই বেছিকৈ কৈ পেলাই প্ৰথম ৰেকৰ্ডিং গানটো তুমি কেতিয়া গাইছিলা ফাৰ্ষ্ট ৰেকৰ্ডিং ছং মোৰ এইটো একদম বৰ সদায় মনত থাকি যাব মোৰ যিদিনাখন মেট্ৰিক পৰীক্ষাৰ মেথছৰ একজাম আছিলে সেইদিনাখনে মোৰ লাইফৰ ফাৰ্ষ্ট ৰেকৰ্ডিংটো আছিলে মই ফাৰ্ষ্ট ষ্টুডিঅ'ত ৰেকৰ্ডিং কৰিছিলোঁ আৰু সেইটো ফূৰ্তিতে মই 20 মিনিট সময় পৰীক্ষা হলত পাহৰি থাকিলোঁ যে মই পৰীক্ষা হলত আছিলোঁ আৰু নিলিখিলোঁ পেপাৰ আধা এইটো গুচি আহিলোঁ কোনটো গান আছিল কিবা
বিহু টাইপ গান এটা আছিল নেকি, কিন্তু নোলা লেহা এলবামটো, এলবামটো নোলা লেহে, এলবামটোত হেৰিও গাইছিলে, যোৰহাট যোৰহাট, এইবোৰ চব যোৰহাটত আৰু, তেতিয়া যোৰহাটত বহুত চিংগাৰে, বহুত কেইজন চিংগাৰে গাইছিলে, তাৰে এটা গান মোৰো আছিলে তাৰমানে, তেতিয়া মই কি গান আছিলে কি নাছিলে মই ৰিলিজ পোৱা প্ৰথম গানটো, ৰিলিজ পোৱা ফাৰ্ষ্ট গান যোৰহাটৰে এটা এজন চিংগাৰৰ গান এটা আছিলে, সমীৰণ মলয়দাই লিখিছিলে গানটো যোৰহাটৰ, সেই গানটো মোৰ ফাৰ্ষ্ট গান চাগে আছিল ৰিলিজ পোৱা, মই গানটো পাহৰি থাকিলোঁ, গানটো পাহৰি থাকিলোঁ কি আছিলে। আৰু ফাৰ্ষ্ট ষ্টেজ প্ৰগ্ৰেম কেতিয়া কৰিছিলে, জুবিনদাৰ লগত কৰিছিলে, সেইটো পিছলৈ আহিল, সেইটো পিছত, তাৰপিছত ফাৰ্ষ্ট প্ৰথম তুমি কেতিয়া কৰিছিলে ফাৰ্ষ্ট ষ্টেজ শ্ব, সৰুতে কৰিছিলা নেকি, সৰুতে সৰুতে কৰিছিলোঁ, তেতিয়া আচলতে ষ্টেজ শ্ববোৰত মই গান নাগাইছিলোঁ, নাচিছিলোঁ, মই আগতে সৰুতে নাচিছিলোঁ বেছিকৈ, গান পিছত গাইছোঁ, নাচিছিলোঁ, অভিনয়ো কৰিছিলোঁ কিন্তু নাটক আৰু হেৰি নহয়, কেমেৰাৰ আগত নহয়, আৰু তেতিয়া মই এটা গান তাত নাচিছিলোঁ মোৰ মনত আছে, একদম সৰুতে প্ৰথম ষ্টেজত যিবাৰ উঠিছোঁ আৰু আমাৰ ঘৰৰ ওচৰত বৰ ডাঙৰ পূজা এভাগ হয়, তাতে তাৰমানে নাচিছিলোঁ, এতিয়া গানযোৰ সেইখনটোত মই নাচিছিলোঁ, সেই গানটোত নাচিছিলোঁ আৰু সেইটো মোৰ ফাৰ্ষ্ট পাৰফৰ্মেঞ্চ আছিলে মানে ষ্টেজৰ ওপৰত, কিন্তু গান মই দেৰিকৈ গাইছোঁ, গান ষ্টেজত মই বহুত দেৰিকৈ কৰিবা মানে শৌৰিল বুলি ক'লেতো মোৰ ষ্টেজ শ্ব'জ চব আহিব, ষ্টেজ শ্ব'জ ষ্টেজ শ্ব'জ আহিব, কিন্তু স্পেচিয়েলি তোমাৰ ধৰি লওক কাৰোবাক পঠাব লাগিলে তুমি গান ৰেকৰ্ডিং গানৰ ভিডিঅ' বা গান ভিডিঅ' পঠাবলৈ হ'লে মই প্ৰথম জুনুকাটো প্ৰিফাৰ কৰিম, জুনুকাটো মোৰ পাৰ্চনেল ফেভৰেট হয়, তাৰপিছতে দূৰ চিনেমাখনৰ যিটো গান আছিলে লিখি লিখি থোৱা, সেই গানটো মোৰ খুব ভাল লাগে, তাৰপিছতে মই আৰু নীৰ দীপাংকৰ দাই গাইছিলোঁ, তাৰপিছতে আৰু ভাল লাগে অ' প্ৰিয়া তুমি হয়, সেইটো গান মোৰ বহুত ভাল লাগে, এইকেইটা গান মই পঠাম চাগে, আৰু আৰু নাজানো আৰু, বাকী মোৰ চ'ল' গানকেইটাও মোৰ ভালেই লাগে, বাট এইকেইটা গান মোৰ বেছি ভাল লাগে এইকেইটাৰ তুলনাত, আৰু আৰু থিয়েটাৰৰ গান ভাল লাগে মোৰ, এই যে লাষ্ট ইয়াৰ এটা গান মোৰ খুব ভাল লাগে জুনবাইলৈ, সেই গানটো মই খুব ভাল পাওঁ, সেইটো গান মই ভাল পাওঁ, চ' থেংক ইউ চ' মাছ ফৰ আমাৰ বায়'গ্ৰাফি ভিডিঅ'টোৰ কাৰণে, থেংক ইউ চ' মাছ, আমাৰ নেক্সট ভিডিঅ' আহিছে আপোনাৰ চাই, ধিমি ধিমি জোৰা জোৰা ফলা বুকুৰে কাহিনী, চিৰিমিৰি সপোন সপোন লগা কৰি চাৰিণীখনি, এতিয়া